নমস্কাৰ, মই ভাস্কৰজ্যোতি বৰাই আপোনালোক সকলোকে বিতৰ্কলৈ স্বাগতম জনাইছোঁ। অসমৰ দুটা প্ৰধান ৰাজহুৱা খণ্ডৰ উদ্যোগ নগাঁও কাগজকল আৰু কাছাৰ কাগজকল দেউলীয়া ঘোষণা কৰা হ'ব বুলি ইতিমধ্যে এই কথা পোহৰলৈ আহিছে। কেন্দ্ৰীয় চৰকাৰে কল দুটা দেউলীয়া ঘোষণা কৰিব, কিন্তু দেউলীয়া ঘোষণা কৰাৰ জৰিয়তে কল দুটা কি গতিলৈ নিব বিচৰা হৈছে তাক কাৰো বুজিবলৈ বাকী নাই। এই বাতৰি আজি প্ৰচাৰ হোৱাৰ লগে লগে কাগজ কল দুটাক ভৱিষ্যতক লৈ তাৰ সংশ্লিষ্ট কল দুটাৰ লগত জড়িত সংশ্লিষ্ট কৰ্মচাৰীৰ পৰা আৰম্ভ কৰি সকলো লোক উদ্বিগ্ন হৈ পৰিছে। কেৱল কাছাৰ কাগজ কল আৰু নগাঁও কাগজ কলেই নহয়, অসমত ৰাজহুৱা খণ্ডৰ উদ্যোগৰ ইটোৰ পিছত সিটো অপমৃত্যু ঘটিছে। ৰাজহুৱা খণ্ডৰ উদ্যোগৰ এই অপমৃত্যু এখন ৰাজ্যৰ অৰ্থনীতিৰ বাবে অশনি সংকেত, তাক বহাই কোৱাৰ আৰু প্ৰয়োজন নাই। কিন্তু এটাৰ পিছত এটা ৰাজহুৱা খণ্ডৰ উদ্যোগৰ অপমৃত্যু ঘটাৰ পিছতো কিয় চৰকাৰে তাক পুনৰুজ্জীৱিতকৰণৰ কাৰণে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই, পুনৰুজ্জীৱিতকৰণৰ কাৰণে কোনো ব্যৱস্থাটো গ্ৰহণ কৰা নাই নাই আনকি ৰাজ্যখনত শেহতীয়াভাৱে সৰ্বানন্দ সোণোৱাল চৰকাৰে যি এডভান্টেজ আছাম অনুষ্ঠিত কৰি বিনিয়োগ অনুকূল বাতাৱৰণ গঢ়ি তোলা হ'ব বুলি কৈছিলে, কিন্তু সেই বিনিয়োগ অনুকূল বাতাৱৰণ ৰাজ্যখনত গঢ় লৈ উঠিছেনে নাইবা ৰাজ্যখনত আজিলৈকে বিনিয়োগকাৰী নহাৰ মূল কাৰণ কি? একেদৰে ৰাজহুৱা খণ্ডৰ উদ্যোগক জীয়াই ৰখাৰ বাবে কেন্দ্ৰ চৰকাৰ তথা ৰাজ্য চৰকাৰৰ তৰফৰ পৰা কিয় সদিচ্ছা দেখিবলৈ পোৱা নাই, সেয়া অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। কাৰণ অসমৰ দৰে এখন অনুন্নত ৰাজ্যত ৰাজহুৱা খণ্ডৰ উদ্যোগ অবিহনে ইয়াৰ ঔদ্যোগিকৰণ, ইয়াৰ অৰ্থনীতি কেতিয়াও সবল হ'ব নোৱাৰে। তাৰ প্ৰমাণ অসমৰ মানুহে পাই আছে। যোৱা তিনিটা বছৰত এইখন চৰকাৰে দায়িত্ব গ্ৰহণ কৰাৰ পৰা তাৰ আগতেও তৰুণ গগৈ চৰকাৰেও ব্যক্তিগত খণ্ডৰ বিনিয়োগ আনিবলৈ চেষ্টা কৰিছিলে, কিন্তু এতিয়ালৈকে যিহেতু ব্যক্তিগত খণ্ডৰ বিনিয়োগৰ কোনো চকুত পৰা দিশ আমি দেখিবলৈ পোৱা নাই, তেতিয়াহ'লে ব্যক্তিগত খণ্ডৰ বিনিয়োগো নাই। ৰাজহুৱা খণ্ডৰ যিবোৰ উদ্যোগ আছে তাক ইতিমধ্যে মৰি যাবলৈ এৰি দিয়া হৈছে। তেতিয়াহ'লে ব্যক্তিগত খণ্ডও নাই, ৰাজহুৱা খণ্ডও নাই। তেনে অৱস্থাত এই ৰাজ্যখনৰ ঔদ্যোগিক খণ্ডৰ কি অৱস্থা হ'ব পাৰে তাক কল্পনা কৰকচোন। এই ঔদ্যোগিক খণ্ডৰ পয়া লগা অৱস্থাই ৰাজ্যখনৰ অৰ্থনীতিলৈ অশনি সংকেত নমাই আনিছে। তাৰ দায়িত্ব ল'ব লাগিব বৰ্তমানৰ চৰকাৰ তথা পূৰ্বৰ চৰকাৰৰ লগতে বৰ্তমানৰ চৰকাৰে। চৰকাৰৰ ব্যৰ্থতাৰ বাবে আমি এনে এক জটিল পৰিস্থিতিত সোমাই পৰিছোঁ। তেতিয়াহ'লে এই চৰকাৰে এই দায়িত্ব পালন কৰাৰ সক্ষমতা আছে নাই তাক লৈ ৰাজ্যবাসী আজি প্ৰশ্ন কৰিবলগীয়া হৈছে। কাৰণ তেওঁলোকৰ ভুলৰ বাবেই ইটোৰ পিছত সিটো উদ্যোগ বন্ধ হৈ গৈছে। এই বিষয়ে আলোচনা কৰাৰ বাবে আমি ষ্টুডিঅ'ত মিলিত হৈছোঁ। আমাৰ লগত আছে বিজেপিৰ মুখপাত্ৰ ৰামকৃষ্ণ ঘোষ, অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ মুখপাত্ৰ মৃদুল মালাকাৰ, বিশিষ্ট অৰ্থনৈতিক ভাষ্যকাৰ অনন্ত কলিতা আৰু উদ্যোগী ৰাছেল হুছেইন। ৰামকৃষ্ণ ঘোষ, আপোনালোকৰ চৰকাৰৰ চৰম ব্যৰ্থতাৰ ছবি দেখিবলৈ পোৱা গৈছে। বিশেষকৈ আজিৰ দিনটোৰ কথাই যদি উল্লেখ কৰোঁ, নগাঁও কাগজকল আৰু কাছাৰ কাগজকল দেউলীয়া ঘোষণা কৰা হ'ব বুলি স্পষ্টকৈ জানিব পৰা গৈছে। এতিয়া কথাটো হৈছে পূৰ্বৰ চৰকাৰ ব্যৰ্থতাৰ কথা সকলোৱে জানো, আৰু সেই যোৱা তিনিটা বছৰত সৰ্বানন্দ সোণোৱাল চৰকাৰ, পাঁচটা বছৰত মোদী চৰকাৰৰ ব্যৰ্থতাৰ বাবে অসমত ৰাজহুৱা খণ্ডৰ উদ্যোগৰ এনে অপমৃত্যু ঘটিছে। মূল কথা আপোনালোকৰ চৰকাৰ ব্যৰ্থতা। ঘোষ, আপুনি যেনেকৈ ক'লে ব্যৰ্থতা আগৰ চৰকাৰৰে হওক বা এতিয়া আমাৰ চৰকাৰৰ হওক, মই ভাবোঁ এইবিলাক শব্দ প্ৰয়োগ কৰাৰ আগতে আমি অলপ ইতিহাসত চাব লাগিব যে আজি অসমৰ এই স্থিতিটো কিহৰ কাৰণে হৈছে। আপুনি 91 গুচি যাওক, তেতিয়া বিত্তমন্ত্ৰী আমাৰ মনমোহন সিং ডাঙৰীয়া আছিলে। তেখেতে প্ৰথম লিবাৰেলাইজেশ্যন ইকনমিটো আনিলে ভাৰতত, যিটো চীনত হৈছিলে 1980। সেই সময়ত যদি হৈ গ'লোহেঁতেন আজি অসমৰ এই অৱস্থাটো নহ'লে হয়। আজি যিটো আপোনাৰ কাছাৰ কাগজকল আৰু আমাৰ নগাঁৱৰ কাগজকলৰ যিটো অৱস্থা হৈছে, তেতিয়াহ'লে সেই 91 যদি সেই ষ্টেপ নল'লেহেঁতেন তেতিয়াহ'লে আমাৰ কিন্তু এইটো নহয় নেকি, সেইটো আমি চিন্তা কৰি কৰিব লাগিব। লিবাৰেলাইজেশ্যন ইকনমিটো অহাৰ কাৰণে কি হৈ গ'ল, আমি ব্যক্তিগত আমি চৰকাৰী খণ্ডবিলাকক আমি ব্যক্তিগত খণ্ডলৈ দিয়া আৰম্ভ কৰিলোঁ তেতিয়াৰ পৰাই। মুক্ত বজাৰৰ অৰ্থনীতিটো গোটেই বিশ্বত চলি আছে, কোনো এটা দেশ পাৰ্টিকুলাৰলি ৰেষ্ট্ৰিক্টেড ইকনমি লৈ চলা নাই। এইটো আমি আমি বুজিব লাগিব আগতে, যদি চলিব নোৱাৰে গোটেই বিশ্ব যদি চলিব নোৱাৰে, আজি আমি অসমৰ ক্ষেত্ৰত চিন্তা কৰিব লাগিব যে অসমখন চলিব পাৰিবনে, যদি নোৱাৰে তেতিয়াহ'লে আমি কি কৰিব লাগিব। আজি আপোনালোকে জানে যেতিয়া প্লানিং কমিশ্যন আছিলে,
প্ল্যানিং কমিশন প্রথম ভারত স্বাধীনতা হওয়ার পিছর পর যে অর্থনৈতিক স্থিতিবিল গোটেই ভারতের কারণে লৈছিলে এইটো ঠিকঠাক নাছিলে কত কিমান পয়সা ইনভেস্ট করব লাগবে সিহতে কব পারা নাছিলে না সেই কারণে 1969 গেটগিল ফাইনান্স কমিটি যেটু হল সেই মতে এটা ঠিক হল যে স্পেশাল ইকোনমিক স্টেটাস কিছু স্টেটত দিয়া হব সিহতে ঠিক করে ফাইনান্স কমিশনবিল ঠিক করে তারপর আমি দেখিল ইটোর মাধ্যমে উন্নয়ন নহল উন্নয়ন নহার কারণে আমার মোদী সরকারে প্রথম আহার পিছত প্রথম আহার পিছত নীতি আয়োগটা আনিলে সেই কারণে কি এই যে স্পেশাল স্টেটাসের আধারত যে পয়সাখিনি আহে সেই পয়সাখিনি যাতে টু দ্য পয়েন্ট খরচ করে আমি ইকোনমিক ডেভেলপমেন্টটা করব পারো সেই হিসাবে আমি কব পারো যে মোদী সরকার ব্যর্থ নহয় ব্যর্থটো কত জানে অসমর যে আমার যে মাইন্ডসেট অসমর যে ইকোনমিক স্থিতি ভৌগোলিক স্থিতি অসমৰ যেটো সামাজিক স্থিতি সেইটো আমি চিন্তা কৰিব লাগিব সেইটো চিন্তা নকৰাকে যদি আমি পাৰ্টিকুলাৰ এটা গভৰ্ণমেণ্টক দায়ী কৰোঁ আজি আপোনালোকে বিজেপি গভৰ্ণমেণ্টক দায়ী কৰিব কালি এটা বেলেগ গভৰ্ণমেণ্টক বেলেগ গভৰ্ণমেণ্টক দায়ী কৰিব কোন গভৰ্ণমেণ্ট ৰামকৃষ্ণ আপুনি এটো কোন গভৰ্ণমেণ্টে কৰিব পাৰিব আজি যদি দায়িত্ব কোনে ল'ব এইটো মই কৈছো দায়িত্ব কোনে ল'ব এইটো আলোচনাৰ মাধ্যমে দায়িত্ব আমি লব নালাগে যদি লব নালাগে যে হাকিম আমি এটা কথা জানো যে হাকিম লড়ে তো হুকুমটো নলড়ে তেখেতসকলৰ এটো হুকুম আছে রামকৃষ্ণ ঘোষ মানি লৈছো কিন্তু পাঁচ বছৰত ইয়াত সুচলভাৱে ব্যক্তিগতকৰণ প্ৰক্ৰিয়া কৰাত আগবঢ়াই নিয়াটো আপোনালোক ব্যৰ্থ হ'ল আপোনালোকৰ ব্যক্তিগতকৰণত ক'ত ব্যৰ্থ হৈছে আপুনি কওক আজি যেতিয়া আপোনাৰ এডভান্টেজ আসামখন হ'ল তিনি বছৰত আমি 10,000 কোটি টকা প্ৰাইভেট ইনভেষ্টমেণ্ট আহি গ'ল ইয়াতে যিটো 15 বছৰত তৰুণ গগৈ গভৰ্ণমেণ্ট কৰিব নোৱাৰিলে তৰুণ গগৈৰ গভৰ্ণমেণ্টত কিমান আহিলা 7,000 না 6,000 কোটি টকা ইনভেষ্টমেণ্ট আনিছিলে মই যিমানখিনি জানো কিন্তু যোৱা তিনি বছৰ এটা কথা স্পষ্ট মোদীৰ মুক্ত বজাৰ অৰ্থনীতিৰ জৰিয়তে ধৰা হ'ল এই উদ্যোগিতা ব্যক্তিগতকৰণ হ'ব লাগিছিল আজিলৈকে নহ'লে মৃতপ্ৰায় অৱস্থা হ'ল তাৰমানে লিবাৰেল ইকনমি ইমপ্লিমেণ্ট কৰাটো আপোনালোক ব্যৰ্থ হৈছে দুইটা দিশে হৈছে মনা হৈছে ৰাজহুৱা খণ্ড নালাগে কিন্তু ব্যক্তিগতকৰণ প্ৰক্ৰিয়া আগবঢ়াই নিয়াটো আপোনালোকৰ চৰকাৰ ব্যৰ্থ হ'ল সেইটো সঁচা কথা ব্যৰ্থ হৈছে আপুনি এইটো কেনেকৈ কৰিব নহয় এতিয়ালৈকে কি অৱস্থা হৈছে মানে আপুনি আপুনি ডিসকাশনত হওক না ব্যৰ্থ বুলি আপুনি কেনেকৈ মিডল মালাকাৰ ব্যৰ্থ বুলি আপুনি কব নোৱাৰে হয় মালাকাৰ নেশ্যনেল কোম্পানী ল ট্ৰিবুনেলে যোৱাকালি আপোনাৰ অৰ্ডাৰটো যিটো ক'লে অৰ্ডাৰটো আহিব লাগিব বাকী আছে যে আপোনাৰ আমাৰ অসমৰ ৰাজহুৱা খণ্ডৰ যি দুটা আপোনাৰ উদ্যোগ কাগজ কল জাগীৰোডৰ আৰু আপোনাৰ কাছাৰৰ এই দুটা যিটো আপোনাৰ ধ্বংসমুখী অৱস্থালৈ আপোনাৰ যিটো দেউলীয়ে ঘোষণা কৰিলে এতিয়া আৰু সেই যিটো আপোনাৰ জাগীৰোডৰ প্ৰায় 1600 কৰ্মচাৰী আৰু কাছাৰৰ প্ৰায় 500 কৰ্মচাৰীৰ কথা চিন্তা কৰিহে আমি কথাবোৰ কোৱাটো উচিত বুলি মই ভাবোঁ আমি চৰকাৰখনে এই কাৰ্যকালত কি কৰিলে এই পুনৰ শুনক মই আপুনি কথা মই এটা শব্দ কোৱা মোক দুআষাৰ ক'বলৈ তাহত আপুনি চব ক'ব একো মই বেয়া নাপাওঁ কথাবিলাক শুনক আমি এটা আজি ৰাজনীতি কৰিব অনা কাৰণ আমাৰ অসমত আৰু নিৰ্বাচন নাই বৰ্তমান নাই গতিকে শুনক কথাখিনি ক'ব দিয়ক আপুনি তাৰপিছত ক'ব ক'ব দিয়ক চাওক আপোনাৰ 2017 চনত অসম বিধানসভাত সেই সময়ত বিৰোধী দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়াই বিধানসভাত উত্থাপন কৰিছিলে আপোনাৰ এই কাগজ কলকেইটা আপোনাৰ পুনৰুজ্জীৱিত কৰাৰ কাৰণে আৰু সেই সময়ৰ চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া উদ্যোগ মন্ত্ৰী তেখেতে কৈছিলে যে আমি অতি সোনকালে কাগজ কলকেইটা আপুনি পুনৰুজ্জীৱিত কৰিম আৰু 800 কোটি টকাৰ আপোনাৰ এটা তেওঁলোকে পেকেজ মানে আপোনাৰ কথা কৈছিলে যি পেকেজৰ দ্বাৰা আপোনাৰ 3 মাহৰ ভিতৰত তেওঁলোকে সেই আপোনাৰ কোম্পানী দুটা মানে কাগজ কল দুটা আপোনাৰ পুনৰুজ্জীৱিত কথা ক'লে তাৰ পৰৱৰ্তী পৰ্যায়ত নমামী বৰাক পাতিলে বৰাক পাতি কিনে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই তাতে গৈ কিনে বৰাকত গৈ কিনে তেওঁ ক'লে যে আমি আগন্তুক 3 মাহৰ ভিতৰত যিকোনো প্ৰকাৰে আপোনাৰ এই কাগজ কলকেইটা প্ৰকাৰ মানে পুনৰুজ্জীৱিত কৰিম তাৰপিছত আপোনাৰ কংগ্ৰেছ দলৰ দলপতিয়ে কি কৰিলে যে যেতিয়া দেখা পালে যে 800 কোটি টকাৰ আপোনাৰ কোনো কাম একো মানে বাস্তৱিকতা একো হোৱা নাই তাৰ পৰৱৰ্তী পৰ্যায়ত আপোনাৰ তেখেতে আকৌ আপোনাৰ নীতি আয়োগ তেখেতে যিটো কথা ক'লে যে নীতি আয়োগলৈকে তেখেতে লিখিলে দেৱব্ৰত শইকীয়া ডাঙৰীয়া প্ৰায় 1300 কোটি টকাৰ এটা প্ৰপ'জেল বিচাৰিলে তাৰপিছতো সেইটোৰো কাম নাহিল কোনো কাম নাহিল আপোনাৰ পৰৱৰ্তী পৰ্যায়ত কি কৰিলে শুনক মোক ক'ব দিয়ক আপুনি তাৰপিছত আপুনি ক'ব তাৰপিছত আপোনাৰ তাৰ পৰৱৰ্তী পৰ্যায়ত কি কৰিলে 1900 কোটি টকাৰ আপোনাৰ এটা প্ৰপ'জেল পঠালে আৰু সেই প্ৰপ'জেলটো যোৱা এবছৰ ধৰি প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ কাৰ্যালয়ত আপোনাৰ পৰি থাকিল আৰু যোৱাকালি যিটো আপোনাৰ ঘোষণা কৰিলে আজি সেইটো সৰ্বত্ৰ আপোনাৰ চৰ্চিত এতিয়া কথাটো হ'ল ইয়াৰ পিছত চৰকাৰখনে কি কৰিব
শুনক, যদি আপোনাৰ তেখেতসকলৰ যিটো অৱস্থা, এই অৱস্থাটোক যদি চৰকাৰখনে উপলুঙা কৰি আজি বিভিন্ন ধৰণৰ কথা কয়, সেই লিবাৰেলাইজেশ্যনৰ কথা কৈছে, লিবাৰেলাইজেশ্যন আজি তাৰিখত এটা সময় উপযোগী, সেই সময়ত শুনক, সেই সময়ত শুনক, আজি আপুনি শুনক, আজি তাৰিখত আপোনাৰ চাইনিজ আপোনালোকে মেক ইন ইণ্ডিয়াৰ কথা কয়, মেক ইন ইণ্ডিয়া শুনক, আপোনালোকে শুনক, শুনক, আপোনালোকে কথাবিলাক ক'লে শুনক, মেক ইন ইণ্ডিয়াৰ যিটো কথা কয় আপোনালোকে, মেক ইন ইণ্ডিয়াৰ কথা কৈ গ'লে আপোনালোকে কি কৰিলে, দাসল্ট এভিয়েশ্যনক আপোনালোকে ধৰক ৰাফেলৰ আপোনাৰ বনাব দিলে, দেখো আপোনাৰ ৰাফেলৰ কাম কাজ, আপোনালোকে হিন্দুস্তান এৰোনটিক্স লিমিটেড কৰিব যিবিলাক ইণ্ডাষ্ট্ৰি আছে সেইবিলাকক তাৰমানে ধ্বংসৰ মুখলৈ ঠেলি দিয়া, আৰু বাহিৰৰ আপোনাৰ লগতে আপোনাৰ যিবিলাক পুঁজিপতিৰ যিবিলাক ইণ্ডাষ্ট্ৰি আছে, শুনক শুনক, আজি শুনক, আজি লাভজনক আপোনাৰ শুনক, অসমৰ তৈলখণ্ড, শুনক, অসমৰ তৈলখণ্ডই আপোনাৰ এটা লাভজনক উদ্যোগ আছিল, অসমৰ এয়াৰপোৰ্ট আপোনাৰ লাভজনকভাৱে চলি আছিল, এইবিলাক আপোনাৰ আদানীক দি কিনে আপোনালোকে কি কৰিলে কওক, তাৰমানে কেইজনমান ব্যৱসায়ী লাভৰ কাৰণে একমাত্ৰ আপোনালোকে কি কৰে, আপোনালোকে কি কৰে, এতিয়া মানে লাভজনক অনুষ্ঠানবিলাক আপোনালোকে এতিয়া কি কৰি আছে, এইজন আপোনালোকে ভাল পোৱা ব্যৱসায়িক দি আছে, আৰু যিবোৰ অনুষ্ঠান আপোনাৰ লাহে লাহে লোকচানৰ সন্মুখীন হ'ব ধৰিছে তাক পুনৰুজ্জীৱিত কাৰণে আপোনালোকে কোনো ব্যৱস্থা লোৱা নাই, গতিকে মই দেখা পাইছো এই ক্ষেত্ৰত অসমৰ মাননীয় মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াৰ লগতে বিত্তমন্ত্ৰী ডাঙৰীয়াৰ আৰু উদ্যোগ মন্ত্ৰী ডাঙৰীয়াৰ সদিচ্ছাৰ অভাৱ দেখা পাইছো, কাৰণ যোৱা বিধানসভা নিৰ্বাচনত, শুনক, যোৱা বিধানসভা নিৰ্বাচনত তেওঁলোকে কৈছিল যে অসমৰ 26 লাখ নিবনুৱাক চৰকাৰী চাকৰি, চাকৰি আপোনাৰ চাটাই হ'ব ধৰিছে, যি আমি যিটো পৰিস্থিতি দিছিলো যে আমি নোৱাৰিলো, গতিকে তাৰ বাবে আমি ক্ষমা সুযোগ ক্ষমা খুজিলো, আপুনি ক্ষমা খুজক, কাছাৰত গৈ জাগৃত কৰ্মচাৰীক গৈ বহুত দুখ লগা অৱস্থা হৈছে, মনমোহন সিং এতিয়া চৰকাৰত নাই, এতিয়া মনমোহন সিং চৰকাৰত নাই, এতিয়া আপোনাৰ নৰেন্দ্ৰ মোদী 56 ইঞ্চিৰ বুকু থকা বুলি আপোনালোকে কয়, 56 ইঞ্চিৰ একদম সাহসী যিটো প্ৰধানমন্ত্ৰী, সেইটো থকা সময়ত আপোনালোকৰ এনেকুৱা অৱস্থা কিয় কৰিলে, কৰ্মচাৰীসকলৰ চুইচাইড কৰিবলগা কিয় হ'ল, 52 জন কৰ্মচাৰী অনন্ত কলিতা, সামগ্ৰিকভাৱে অসমৰ উদ্যোগ খণ্ডৰ যি স্থবিৰ অৱস্থা তাক চৰকাৰে নুই কেতিয়াও কৰিব নোৱাৰে, কাৰণ কি কাৰণত অসমৰ উদ্যোগিক খণ্ডৰ এই দুৰৱস্থা হৈছে? হয় মানে কংগ্ৰেছৰ কি নীতি, বিজেপিৰ কি নীতি সেইটো লৈ নাযাওঁ, কিন্তু কথাৰ প্ৰশ্নটো হৈছে বাৰু, তেওঁলোকে কয় যে কংগ্ৰেছৰ দিনৰ পৰা এটা বেকগ্ৰাউণ্ড ঐতিহাসিকভাৱে এইটো হৈছে, কিন্তু প্ৰশ্নটো হ'ল কি যে এইটোতো মানে কংগ্ৰেছক উদাহৰণ দি লাভ নাই, কাৰণ এইটো পৰিৱৰ্তন কৰিব আহিছেতো, গতিকে কংগ্ৰেছৰ যদি বেয়া আছিলে তেওঁলোকে ভাল কৰাৰ কাৰণেই আহিছে, গতিকে এইটো ভাল কৰিব লাগে, আৰু প্ৰশ্নটো হৈছে আপোনাৰ হয়তো ইয়াত দেখুওৱা নাই যে সৰ্বানন্দ সোণোৱালে কি এছুৰেঞ্চ দিছিলে কাছাৰ কলত আৰু ইয়াতে, আপুনি যদি দেখাই দিয়ে সেই সময়ৰ যে কি এছুৰেঞ্চ দিছিলে, আৰু কি এই যে মানুহে কৈছে এইটো 800 কোটি টকাৰ চন্দ্ৰমোহন পাটোৱাৰীয়ে ঘোষণা কৰিছে, গতিকে তেওঁলোকে কোনো এটা চিনচিয়াৰিটি যে এই দুটা হেৰি উদ্যোগ জীয়াই তুলিব লাগে তাৰ কোনো চিনচিয়াৰিটি নাই, কাৰণ তেওঁলোকে সেইটোকৈ কংগ্ৰেছে বাৰু বেয়া, তেওঁলোকতো ভাল, কংগ্ৰেছে কৰা নাই তেওঁলোকে ভাল, কংগ্ৰেছে বেয়া কাৰণে তেওঁলোকে বেয়া হ'ব নেকি, এইটোতো কথা নহয়, এই আপুনি ইণ্টাৰফিয়াৰ নকৰিব, আজি গোটেই ভাৰতবৰ্ষতে মানে যিটো হৈছে এইটো ধৰক NSOৰে হওক মানে CMIৰ তথ্যই হওক যে যোৱা 5 বছৰত চাকৰি হোৱাটো দূৰৰ কথা, 5 কোটি মানুহ চাকৰি গৈছে, এইটো আমাৰ নহয়, এইটো কংগ্ৰেছৰ তথ্য নহয় বা বাওঁ দলৰ তথ্য নহয়, এইটো মোদী চৰকাৰৰ তথ্য, তেওঁলোকে গাপ দি ৰাখিছে, বাই চান্স বিজনেছ ষ্টেণ্ডাৰ্ডে
বিজনেস স্ট্যান্ডার্ডে এটু লিক করে দিলে যে এটু তার পাছতে কত আছে সংস্থা আমার এমপ্লয়মেন্ট দিয়া হইছে আপনার হেরি পিছত ভারতত নাই এটু জিএসটির কারণে জিএসটির কারণে এনএসএস এর থ্রু এটু প্রামাণ্য না হয় জিএসটির কারণে প্রামাণ্য না হয় খবর একেতে জিএসটির কারণে প্রামাণ্য না হয় কেন প্রামাণ্য না হয় না কলি ওটা হবে না হয় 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 কি হয়ে পাইছে কি হয়ে পাইছে জিএসটির কারণে তো কক আপনাদের আপনাদের ডাইরেক্ট কই আছে 5 কোটি আমি দিব পারা কাটা হইছে ৰাজহুৱা খণ্ড নকওঁ ভাৰতবৰ্ষত যিমান বিনিয়োগ হৈছে তাৰ এক শতাংশও অসমত অহা নাই এক শতাংশ 0.24% অহা নাই আৰু সেইটো এফ ডি আইটো মানে একেবাৰে 0.005% শতাংশই আহিছে গতিকে এইটো তেওঁলোকৰ যদি ঠিক আছে বাৰু ৰাজহুৱাখন বিনিয়োগ নহয় আমাৰ বিনিয়োগ লাগে আৰু বিনিয়োগ এই অভাৰঅল এইটো ডাটা কি যে হেৰিৰ সময়ত যোৱা আগৰ সময়ত জিডিপিৰ 33% মানে বিনিয়োগ হৈছিলে এতিয়া যোৱা 5 বছৰত এইটো নামি গৈ প্ৰায় 20-25% পাইছেগৈ জিডিপিৰ কাৰণে সময়ত এটা ডাঙৰ সমস্যা বিনিয়োগ এটা ডাঙৰ সমস্যা এই আমি কোৱা নাই যে বাৰু ৰাজহুৱা খণ্ডৰ হ'ব নালাগে ব্যক্তিগত খণ্ডই হওক কিন্তু বিনিয়োগ অনিয় অৰ্থনীতি চলিব কেনেকৈ এমপ্লয়মেণ্ট ক্ৰিয়েট হ'ব কেনেকৈ কিন্তু বিনিয়োগেই নাই বিনিয়োগ হোৱা নাই এইটোতো তথ্য চৰকাৰী তথ্যই যে বিনিয়োগ হোৱা হৈছে গতিকে এই অৱস্থাত আমি মানে অসমৰ নিচিনা এটা বেকৱাৰ্ড ঠাইত ইয়াত মানে আন যেনে ইনফ্ৰাষ্ট্ৰাকচাৰে হওক বিদ্যুতে হওক ব্যক্তিগত বা ইয়াৰ মাৰ্কেটে হওক সেইকাৰণে ব্যক্তিগত খণ্ডৰ বিনিয়োগ খুব এটা নহ'ব অসমত ইণ্ডাষ্ট্ৰি কৰিবলৈ হ'লে ৰাজহুৱা খণ্ডত কৰিব লাগিব কিন্তু ৰাজহুৱা খণ্ডত বিনিয়োগেই নাই কোনো বিনিয়োগৰ পলিচিয়ে নাই আগতে যিবিলাক হৈছে ধৰক ৰিফাইনেৰী হওক কিবা সকলোবিলাক মই পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ ৰাছেল হুছেইন আপুনি এজন নিজে উদীয়মান উদ্যোগী অসমত উদ্যোগৰ এই দুৰৱস্থা উদ্যোগ খণ্ডই উদ্যোগীকৰণ ত্বৰান্বিত নোহোৱাৰ সমস্যা কি কি দেখিছে আপুনি সমস্যাটো আচলতে একোৱেই নাই সমস্যাটো দিল্লীয়ে যিটো মাহিমাকৰ ব্যৱহাৰ কৰে উত্তৰ পূৰ্বাঞ্চলক সেইটোৱে প্ৰথম কথা কাৰণ চাওক উত্তৰ পূৰ্বাঞ্চলত যদি আপুনি দিল্লী কোৱাৰ দৰে ছিকিমখনকো ধৰে তেতিয়াহ'লে 5খন দেশৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা উত্তৰ পূৰ্বাঞ্চলে শ্বেয়াৰ কৰিছে আৰু যদি ছিকিমক নধৰে তেতিয়া 4খন দেশ ভূটান ম্যানমাৰ চাইনা আৰু বাংলাদেশ আৰু বাংলাদেশৰ লগত মানে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায় 2100 কিলোমিটাৰৰ বৰ্ডাৰ আছে আৰু বাংলাদেশ এটা ইমান ডাঙৰ ইকনমি হৈছে যে 31 নম্বৰ পৃথিৱীৰ ভিতৰত পাৰ্চেচিং পাৱাৰ কেপাচিটিত 31 নম্বৰ স্থান বাংলাদেশৰ তে আমি এনেকুৱা এটা গ্ল'বেল এনমাৰ্জিং ইকনমি এটাক আমি গ্ৰেপ কৰিব পৰা নাই উত্তৰ পূৰ্বাঞ্চলে কংগ্ৰেছৰ দিনত 2005 চনত লুক ইষ্ট পলিচি আনিলে তাৰপিছত বিজেপিয়ে সেইটো লুক ইষ্টটো গুচাই এক ইষ্ট কৰিলে আমি ভাবিছিলোঁ যে এক ইষ্ট কৰাৰ লগে লগে কিবা হ'ব কিন্তু এক কোনো একো হোৱা নাই মই নিজে ম্যানমাৰৰ ৰাষ্ট্ৰদূতৰ লগত দীক্ষিত আছিল তেখেত 2012 চনত নিজে কথা পাতিছিলোঁ উত্তৰ পূৰ্বাঞ্চলত কোনো ইনিচিয়েটিভ নাই উত্তৰ পূৰ্বাঞ্চল ভাৰতবৰ্ষৰ এটা এনেকুৱা ঠাই য'ত আটাইতকৈ বেছি দেশৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা শ্বেয়াৰ কৰিছে কিন্তু দুৰ্ভাগ্যৰ কথা যে এটা ডনাৰ মিনিষ্ট্ৰীও আছে আপুনি উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰত কি হৈছে দিনে দিনে উদ্যোগবোৰ বন্ধ হৈ যাব ধৰিছে সৰু স্মল মাইক্ৰ' ইণ্ডাষ্ট্ৰীবোৰ বন্ধ হৈ যাব ধৰিছে আপুনি চাব এটা কথা যে পতঞ্জলি নামৰ এটা ইণ্ডাষ্ট্ৰী যেতিয়া NEIPটো বন্ধ কৰি ৰাখিছিল বিজেপি গৰ্মেণ্ট অহাৰ পিছত হঠাৎ কথা নাই বৰ্তমান 2016 চনৰ ডিচেম্বৰ মাহত 3 মাহৰ কাৰণে খুলি দিলে খুলি দি 2017 চনৰ মাৰ্চৰ 31 তাৰিখ লাষ্ট ডেট কৰিলে পতঞ্জলীয়ে 12 মাহ আগে পতঞ্জলীয়ে খবৰ পাই গৈছে যে এইটো খুলি দিব 12 মাহৰ ভিতৰত মাটি চাটি লৈ প্ৰডাকশ্যন দেখাই দিলে 2017 চনৰ মাৰ্চৰ আগতে তেওঁলোকে প্ৰডাকশ্যন দেখাই দিলে প্ৰডাকশ্যন দেখাই তেওঁলোকে যিমান টকাৰ ছাবচিডি লৈ গৈছে আচলতে তেওঁলোকৰ বেলেগ প্লাণ্টৰ ৰেডিমেড বস্তু আনি কেনে ইয়াতে দেখুওৱা হৈছিল ৰেডি হোৱাই নাছিল আচলতে এইটো এটা আপুনি যদি আপোনালোকে দিল্লীয়ে যদি CBI এনকোৱাৰী কৰে এইটো এটা আটাইতকৈ ওৱান অফ দ্য বিগেষ্ট স্কেণ্ডেল এতিয়া ঘটনাটো হৈছে পতঞ্জলীয়ে যিমান টকা ছাবচিডিৰ নামত ওলাই লৈ গ'ল 2017 চনৰ মাৰ্চৰ 31 তাৰিখ লাষ্ট ডেট আছিল ওলাই লৈ গ'ল আপোনাক মই এটা কথা কওঁ তেওঁলোকে যিমান লোকেলি এমপ্লয়মেণ্ট জেনেৰেট কৰিছে আচলতে সেই ছাবচিডিৰ পইচাখিনিৰে 5 লাখ 5 লাখ টকা দি আচলতে আমাৰ থলুৱা যুৱক যুৱতীক
সৰু এণ্টাৰপ্ৰেনাৰ্ছ কৰিব পাৰিলে হয়, এটা এটা উদ্যোগ স্থাপন কৰিব পাৰিলে হয় য'ৰ পৰা তেওঁলোকে হাঁহি মুখেৰে 40-50 হাজাৰ টকা ইনকাম। কিন্তু আচলতে দিল্লীয়ে, আপোনাক এটা কথা কৈছোঁ, বাৰে বাৰে এই কথাটো চৰ্চিত হৈ আছে যে দিল্লীয়ে যিবোৰ ডাঙৰ ডাঙৰ গোষ্ঠী আছে, ব্যৱসায়িক গোষ্ঠী আছে, 3.5 লাখ কোটি টকা তেওঁলোকে মাফ কৰি দিছে। কিন্তু অসমৰ ক্ষেত্ৰতো ঠিক পতঞ্জলীও সেই ডাঙৰ ডাঙৰ উদ্যোগৰে এটা অংশ, এইসকলক তেওঁলোকে ছাবচিডি দি তেওঁ সন্তুষ্ট কৰি ৰখা যাতে বিজেপিৰ ফাণ্ডত পইচাটো আহে। কিন্তু আপুনি এটা কথা চাওক যে অসমত 10,000 কোটি, অসমত যে 10,000 কোটি টকাৰ কথা, এখেতে যে বিজেপিৰ প্ৰতিনিধিজনে 10,000 কোটি টকা, ৰ'ব ৰ'ব ঘোষ ডাঙৰীয়া, আপুনি আপুনি মনে মনে থাকক, আপুনি আপোনালোকে আৰ টি আইৰ আণ্ডাৰত কোৱাৰ লগে আপোনালোকে অপোজ কৰে, কোনে কোনে পইচা বিজেপিৰ ফাণ্ডত পইচা গৈছে এইটো সকলোৱে জানে। আপুনি সকলোৱে ফালতু কথা নকয়, আপোনালোকে ডাঙৰ ডাঙৰ কৰ্পৰেট গোষ্ঠীক দালালি কৰিছে, এখেতে আপুনি আপোনাৰ সময় যেতিয়া আহিব কব, মোৰ কথা এটা কথা দিওঁ, গণতন্ত্ৰত আপুনি এটা কথা মনত ৰাখিব, প্ৰতিজন সজাগ নাগৰিকৰ দায়িত্ব শাসক গোষ্ঠীয়ে কি কৰিছে নকৰিছে তাত প্ৰশ্ন কৰাৰ দায়িত্ব বিৰোধী ক্ষমতাত নাই, সেইকাৰণে আমি বিৰোধী প্ৰশ্ন নকৰোঁ। আমি শাসক গোষ্ঠীক এখন এজন সচেতন নাগৰিক হিচাপে আমি শাসক গোষ্ঠীক প্ৰশ্ন কৰিম। কিন্তু আৰু এটা কথা মই মাজতে কওঁ, এডভান্টেজ আসামৰ কথা কওঁ, এডভান্টেজ আসামৰ যদি আপুনি বিল্ডাৰবিলাক বিল্ডাৰৰ নাম আছিল 2012 চনত বিল্ডিং বনোৱাছিল, সেইবিলাকৰ লিষ্টতো নাম আছে। মই ফুলৰ আহি আছো, এডভান্টেজ অসমৰ কাৰণে যিটো তথ্যৰ পৰা মই কৈছোঁ সেইটো চাব লাগিব। আগতে এই পতঞ্জলীৰ নামত তেখেতে যিটো ক'লে, যিবিলাক ব্লেম দিলে, পতঞ্জলীৰ মুখপাত্ৰ সেইটো ক'ব, মই ক'বলগীয়া নাই। কিন্তু আমি জানো এডভান্টেজ আসাম হোৱাৰ পিছত ইনভেষ্টমেণ্ট আহিলে নাই, সেইটোহে মূল কথা। আৰু সেই মূল কথা মানে প্ৰাইভেট চেক্টৰ পৰা এতিয়ালৈকে 10,000 কৰোৰ আহিছে। কিলোমিটাৰ ৰোড অসমৰ কাৰণে, তাৰপিছত নৰ্থ ইষ্টত যিমানবোৰ ৰোড বিভিন্ন প্ৰজেক্টত এতিয়ালৈকে 195 ৰোড প্ৰজেক্ট চলি আছে, এয়াৰ কানেক্টিভিটি চলি আছে, ৱাটাৰ কানেক্টিভিটি চলি আছে, ক'ত চলা নাই? অসমত ইনফ্ৰাষ্ট্ৰাকচাৰ ক'ত আছিলে? যেতিয়ালৈকে কংগ্ৰেছ আছিলে তেতিয়ালৈকে সিহঁতেতো একো কৰা নাছিলে। আৰু আপোনালোকে কৈছে ইণ্ডাষ্ট্ৰি কেনেকৈ আহিব, ইণ্ডাষ্ট্ৰি আমি ইণ্ডাষ্ট্ৰি আনাৰ কাৰণে চেষ্টা কৰিছোঁ, তাৰ প্ৰমাণ 2,000 কোটি টকা আমাৰ 3 বছৰত আহি গ'ল। আপোনালোকে এইবিলাক কথা কৰিলে আপোনাৰ মিছা কথা নক'ব অসমৰ ৰাইজক, মিছা কথা কৈ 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 আপোনাৰ মুখটো বাঢ়ি গ'ল। ৰামকৃষ্ণ ঘোষ রাহুল গান্ধীর পর আরম্ভ হয়েছে গোটে ভারত, বেশিদিন মানুষ চুপ করে রাখব নিব। ৰামকৃষ্ণ ঘোষ, এডভান্টেজ আসামৰ পিছত অসমৰ ঔদ্যোগিক খণ্ডৰ কি অৱস্থা সকলোৱে দেখিছে। আপোনালোকে দাবী কৰিছে যে বিনিয়োগ আহিছে, সঁচাকে সেই বিনিয়োগ এতিয়া এডভান্টেজ আসামৰ পিছত আহিছে বস্তু, আৰু যদি আহিছে ক'ত আহিছে আমি ঔদ্যোগিক খণ্ডত, কিন্তু তাৰ পূৰ্বে ল'ব লাগিব চমু বিৰতি।